সন্ধিয়া মোৰ প্ৰিয় যদিও তুমি আবেলিহে আহিবা। হেঙুলি দলিচাত একেলগে বুটলি এটি এটিকৈ সৰি পৰা আন্ধাৰ কণাবোৰ। তৰা ফুলৰ উৰণিখন আলফুলে টানি দিবা। সৰু জোনাকৰ চঞ্চলা হাঁহিটো মই তোমাক উপহাৰ দিম। দীৰ্ঘকাল ধৰি তাকেই ভাবি আছো। তোমাৰ হাঁহিয়ে সিঁচি দিয়ে মনৰ আশাৰ বীজ। হৃদয়ৰ গোপন থলীত জাগে মধুৰ সজীৱতা, দি যায় বিচিত্ৰ অনুভূতি। সেন্দুৰ মোক নালাগে। হাতীপতিৰ দৰে এটি বিশ্বাসৰ ৰেখাতেই সপি দিম বৰ্তমান আৰু ভৱিষ্যতৰ প্ৰতিটো উশাহ। সুখ, সৌন্দৰ্য, স্নেহ, স্বপ্ন, সকলো মানৱৰ মন বিশ্বাসেই আদিমূল। বিশ্বাসতে চলিছে জাতিকুল। সেন্দুৰ হল মুখৰ স্নিগ্ধ জ্যোতি। সপোনেই ভাল, বাস্তৱ যে সম্পূৰ্ণ বিপৰীত। এখন অলিখিত চুক্তিৰ অঘোষিত চৰ্তত এচপৰা ডাৱৰ আৰু এচটা শিলৰ মিতিৰালি। সন্ধিয়াৰ আবাসনী গীত গোৱা, খৰমুৱা বগলীৰ সৰি পৰা এটি পাহিত জিলিকিছে ব্যৰ্থ প্ৰেমৰ কবিতা। সপোনবোৰ সদায় জাগ্ৰত, শয়নে সপোনে সজল নয়নে। বাস্তৱ মানে এখন ৰুঢ় ছবি, খোজৰ পাছত খোজ, পতনৰ শব্দ। কত সুখৰ মিলন, কত বিচ্ছেদ, কত হিয়াৰ মৃত্যু তপত অশ্ৰু জলত। ঘৰমুৱা বগলীৰ চকুত সদায় জিলিকে নতুন প্ৰভাতৰ স্বপ্ন। জোনাকবোৰ আনমনা হৈ পৰিছে, লগতে ডাৱৰ চপৰা গধুৰ আৰু শিলচটা পাতল হৈ আহিছে। এয়া তুমি অহাৰ আগলি বতৰা। তুমি আঁতৰি যোৱাৰ। মই সুখ দুখ, সপোন ফাগুন তোমাৰ, লাজ লাজ গৈ অহা এমকুৰা জোনাক। সৰলতাৰে সিক্ত এটি বিশ্বাস, হাতৰ মুঠিৰ বহু গোপন কথা।